ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চিন্তাৰ অংকুৰণ স্কুল পৰ্যায়ৰ জন ভাগিদাৰী আঁচনি পালন কৰিছে যোৱা 1 আগষ্টৰ পৰা 5 আগষ্টলৈ ডিগবৈত। সমগ্ৰ ভাৰতবৰ্ষত 14,500খন বিদ্যালয়ৰ ভিতৰত অসমৰ 264খন, তাৰে তিনিচুকীয়া জিলাৰ 14খন বিদ্যালয় অন্যতম। ডিগবৈৰ সৌমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয় যোৱা 2টা দিনত বিদ্যালয়ৰ চৌহদত গছপুলি ৰোপণ আৰু থলুৱা গীত মাত নৃত্যৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। ডিগবৈ মুলিয়াবাৰীত অনুষ্ঠিত প্ৰভাত ফেৰী কাৰ্যসূচীত শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। সেইদৰে 5 আগষ্টলৈ বিভিন্ন কাৰ্যসূচী পালন কৰিব বুলি অধ্যক্ষ মানস দাসে সাংবাদিকক জানিবলৈ দিয়ে। আমি সৌমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ তৰফৰ পৰা আজি PMC স্কুল লেভেল জনভাগিদাৰী ইভেণ্টৰ আজিৰ দিনৰ কাৰ্যসূচীত আমি প্ৰভাত ফেৰী কাৰ্যসূচী ইতিমধ্যে লৈছোঁ। আৰু ইয়াৰ আগৰ 1 তাৰিখৰ কাৰ্যসূচীত আমাৰ আছিলে বৃক্ষৰোপণ আৰু ষ্টৰী টেলিং, আৰু 2 তাৰিখৰ কাৰ্যসূচী আছিলে আমাৰ ফক কালচাৰ। ফক কালচাৰত আমাৰ ল'ৰা ছোৱালীয়ে স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে নিচুকনি গীত, ঝুমুৰ গীত, বিহু গীত, বিহু ডান্স, ঝুমুৰ ডান্স, দিহানাম আদি ফক কালচাৰসমূহ তেওঁলোকে প্ৰদৰ্শন কৰিছিলে। আৰু আজি আমাৰ আৰু 2 দিন আছে, সেই 2 দিনত আমি কাৰ্যসূচী ল'ম। কিন্তু এতিয়া কথা হৈছে যে এই PMC স্কুল এই ধাৰণাটো আমাৰ প্ৰধানমন্ত্ৰী মহোদয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই ধাৰণাটো আনিছে, আৰু তেওঁ সমগ্ৰ ভাৰতবৰ্ষত 14,500খন স্কুল ছিলেক্ট কৰিছে। তাৰ ভিতৰত আমাৰ অসমত 264খন স্কুল ছিলেক্ট কৰিছে। এই স্কুলবিলাকৰ ভিতৰত LP স্কুল, হাইস্কুল, হাই ছেকেণ্ডেৰী স্কুল সকলোখিনিয়ে আছে। তাৰপিছতে আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত 14খন স্কুল ছিলেক্টেড হৈছে। সেই 14খন স্কুলৰ ভিতৰত আমি বৰ ভাগ্যৱান যে আমাৰ সৌমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়খনো এখন। গতিকে এই কথাটোকে আমাৰ যিটো কাৰ্যসূচী জনভাগিদাৰী কাৰ্যসূচী অনুসৰি আমাক জনাব, আমাৰ কমিউনিটি ছ'চিয়েল মিডিয়াত আমাক জনাবলৈ কৈছে। কিন্তু আমি এতিয়া সেই অনুৰূপে ছ'চিয়েল মিডিয়াতো আমি আজি মাননীয় আমাৰ বিনন্দদেৱৰ জৰিয়তে আমি আপোনালোকক আগলৈ আমি উলিয়াই দিছোঁ। ডিগবৈৰ পৰা হাছান আফতাবৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।